Good morning, students. Actually, বহুত ল'ৰা ছোৱালীক মই দেখা পাইছোঁ সিহঁতে গুডউইলৰ যেতিয়া ট্ৰিটমেণ্ট কৰে ইন কেছ অফ এডমিশ্যন অফ এ নিউ পাৰ্টনাৰ তেতিয়া সেই গুডউইল ট্ৰিটমেণ্টৰ সময়ত সিহঁতৰ ছেক্ৰিফাইচিং ৰেচিঅ'টো ওলোৱাটো সিহঁতৰ কাৰণে খুব টান হয়। তো আজি আমাৰ মেইন টপিকটো হ'ব যে এই ছেক্ৰিফাইচিং ৰেচিঅ'টো আমি ওলাম কেনেকৈ। ছেক্ৰিফাইচিং ৰেচিঅ' যেতিয়া উলিয়াই তেতিয়া মনত ৰাখিব লাগিব যে কুৱেশ্যনটোত এটা পাৰ্টিকুলাৰ পেটাৰ্ণত থাকে সিহঁতৰ ৰেচিঅ' কেইটা। কিছুমানত অল্ড ৰেচিঅ' দিয়া থাকে, কিছুমানত নিউ পাৰ্টনাৰ্ছৰ এডমিটেড ফৰ 1/3 শ্বেয়াৰ বা 1/4 শ্বেয়াৰ এইটো দিয়া থাকিব, কিছুমান দিয়া নাথাকে। তো তেতিয়া ল'ৰা ছোৱালীয়ে খুব টান পায় যে আমি উলিয়াম কেনেকৈ। কাৰণ গুডউইলটোৰ জাৰ্নেল এণ্ট্ৰিটো কৰাৰ পিছত যেতিয়া নতুন পাৰ্টনাৰে অনা গুডউইলটো অল্ড পাৰ্টনাৰ্ছক ডিষ্ট্ৰিবিউট কৰি দিব লাগে ইন ছেক্ৰিফাইচিং ৰেচিঅ', সেই ছেক্ৰিফাইচিং ৰেচিঅ'টোৰ 3টা বা 4টা মেথড থাকে আৰু 3টা বা 4টা পেটাৰ্ণ থাকে, যোনটো পেটাৰ্ণত আমি ধুনীয়াকৈ উলিয়াব পাৰোঁ যে ছেক্ৰিফাইচিং ৰেচিঅ' কেনেকুৱা হ'ব। তো তাৰ কাৰণে আজি আমাৰ টপিকটো হ'ব যে ছেক্ৰিফাইচিং ৰেচিঅ' আমি উলিয়াম কেনেকৈ। লেটছ সি। তো আজি আমাৰ টপিকটো হ'ল ফাইণ্ডিং sacrificing ratio for the purpose of transferring goodwill to the old partners. তো আমাৰ আজি টপিকটো হ'ব এইটো। তো বেছি পলম নকৰাকৈ আমি চিধা পইণ্টত আহোঁ। একচুৱেলি কি আছে তোমালোকে ন'টিছ কৰিবা, তোমালোকৰ কুৱেশ্যনটোত 4টা পেটাৰ্ণ থাকে। 4টা কিতাপত তেনেকৈ একো কোৱা নাই যে পেটাৰ্ণ 1 পেটাৰ্ণ 2 বুলি একো কোৱা নাই, কিন্তু সেইটো তোমালোকৰ বুজিবৰ কাৰণে মই সেইটো পেটাৰ্ণ 1 পেটাৰ্ণ 2 পেটাৰ্ণ 3 আৰু পেটাৰ্ণ 4 নাম দিছোঁ। এবাৰ লক্ষ্য কৰিবা, যোনটো আমাৰ পেটাৰ্ণ 1 হয় তাতে প্ৰশ্নটো এনেকৈ থাকে, A and B are partners in the ratio of 3:2. C is admitted for 1/5 share. Calculate new profit sharing ratio বা new PSR, মই শৰ্টকৈ লিখি দিছোঁ। Calculate new PSR. এইটোক মই পেটাৰ্ণ 1 বুলি কওঁ। তোমালোকে চাবা যে এই পেটাৰ্ণটোত অকল দুটা ইনফৰমেশ্যন দিয়া থাকে। তাৰমানে অল্ড পাৰ্টনাৰ্ছৰ আগৰ ৰেচিঅ'টো কিমান আছিলে, 3:2, 4:1, 3:1, 2:1 কিবা দিয়া থাকিব, 5:7 কিবা দিয়া থাকিব। আৰু চি যেতিয়া এডমিট হয় তেতিয়া সি এটা পাৰ্টিকুলাৰ ফ্ৰেকশ্যন কিবা 1/5 হওক বা 1/4, 1/3, 2/7 কিবা এটা ফ্ৰেকশ্যনত সি এডমিটেড হয়। এইটোক মই জেনেৰেলি পেটাৰ্ণ 1 বুলি কওঁ। তোমালোকেও তেনেকৈ মনত ৰাখিবা, এক্সামত সহজ হ'ব। আচ্ছা, এই পেটাৰ্ণটোত কথাটো হ'ল যে আমাক ইয়াতে লিখিছোঁ হয় কেলকুলেট নিউ PSR, কিন্তু আমাক একচুৱেলি লাগে গুডউইল ট্ৰিটমেণ্ট কৰিবৰ কাৰণে ছেক্ৰিফাইচিং ৰেচিঅ'। আমাক লাগে কি, আমাক লাগে ছেক্ৰিফাইচিং ৰেচিঅ'। ভালকৈ মন দি চাবা। এতিয়া এই পেটাৰ্ণ 1টোত মই ডাইৰেক্টলি কৈ দিওঁ যে ছেক্ৰিফাইচিং ৰেচিঅ' sacrificing ratio 3:2 হ'ব।
কেনেকৈ হ'ব মই এটা প্ৰুফ কৰি দেখাম আমি কি কৰিম আমি প্ৰথমতে নিউ প্ৰফিট শেয়াৰিং ৰেশিও ওলাম এইটো কথা মনত ৰাখিবা এই বক্সটো মনত ৰাখিবা যে মই কৈছো যে তাৰ স্যাক্ৰিফাইসিং ৰেশিও 3:2 এ ওলাব মানে ওল্ড ৰেশিওৰ নিচিনায়ে ওলাব ওল্ড ৰেশিওটো নহয় কিন্তু কেতিয়াও গুডউইল ওল্ড ৰেশিওত ডিস্ট্ৰিবিউট নহয় স্যাক্ৰিফাইসিং ৰেশিওত ডিস্ট্ৰিবিউট হয় কিন্তু মই কৈছো যে তাৰ যোনটো স্যাক্ৰিফাইসিং ৰেশিও ওলাব হেতু 3:2 এ ওলাব কেনেকৈ হ'ব এনেকৈ হ'ব যেহেতু এই ফার্স্ট প্যাটার্নৰ সলিউশনটো এনেকৈ হয় যে ওল্ড ৰেশিও দিয়া আছে নতুন পার্টনাৰৰ শেয়ার কিমান হ'ব 1/5 হেতু দিয়া আছে তেতিয়া আমাৰ কৰাৰ প্যাটার্নটো হল আমি প্ৰথমতে ৰিমেইনিং শেয়ার উলাই ল'ব লাগিব কোনোবাই যদি এই ফার্স্ট প্যাটার্নত যদি নিউ পিএসআর বা নিউ প্রফিট শেয়ারিং রেশিও উলিয়াব নাজানেও তে কিটো ইয়াতে মই দেখুৱাই দিম ৰিমেইনিং শেয়ার is equal to 1 minus 1/5 অর্থাৎ কি হ'বগৈ 4/5 সিম্পল ফ্র্যাকশন মাইনাস হয় 4/5 now A's new share is equal to পুরনা শেয়ার 3/5 যেনেকে 3:2 আছে তো 3:2 থাকিলে এটাৰ শেয়ার হ'ব 3/5 যদি তাক মই ফ্র্যাকশনত ৰিপ্ৰেজেন্ট কৰো তেতিয়া হলে 3/5 হ'ব আৰু আনজনৰ 2/5 হ'ব তো 3/5 এৰে মাল্টিপ্লাই কৰিব লাগিব এই ৰিমেইনিং শেয়াৰটো 4/5 ঠিক আছে এটা মোৰ আনসাৰ হৈ যাব 5 5 25 ডিনোমিনেটৰ আহি যাব আৰু ওপৰত হ'ব 12 B's new share ঠিক তেনেকৈ 2/5 তাৰ পুৰণা শেয়াৰটোৰে এই ৰিমাইন্ডাৰ খিনিক মাল্টিপ্লাই কৰিব লাগিব 4 2 8 5 5 25 ঠিক তেনেদৰে and C's new share টো নিউৱে হয় বাৰু 1/5 এটা 1/5 দিয়া আছে তাৰ লগতো আমি একো মাল্টিপ্লাই কৰিব নোৱাৰো তুমি খালি কি কৰিবা ইকুইভ্যালেন্ট ফ্র্যাকশন অৰ্থাৎ 1/5 ৰে আমি কি কৰিম নিউমাৰেটৰ আৰু ডেনোমিনেটৰটোক আমি কি কৰিম ইনটু 5/5 কৰি দিম যাতে মই এক্স্যাক্টলি আনকেটাৰ নিচিনা সেম ডেনোমিনেটৰ পাই যাও তো 5 এৰে 5 ক মাল্টিপ্লাই কৰিলে ডেনোমিনেটৰ মোৰ 25 আহি যাব কিন্তু ওপৰৰ নিউমাৰেটৰ 5 হৈ যাব এটি গুটেই কেটাৰ ডেনোমিনেটৰ 25 আছে থাকিলে এতিয়া মই যদি নিউ প্ৰফিট শেয়াৰিং ৰেশিও উলাম নিউ পিএসআর is equal to 12/25 is to 8/25 is to 5/25 অর্থাৎ 25 গিটাক যদি মই নুহুয়া কৰি দিও তেতিয়া হলে মোৰ ৰেশিওটো হ'ব 12:8:5 সো নিউ পিএসআর 12:8:5 কিন্তু আমাৰ প্ৰশ্নটো এতিয়াও আনসাৰ হোৱা নাই কিয় হোৱা নাই আমাৰ মেইন টাৰ্গেট নিউ প্ৰফিট শেয়াৰিং ৰেশিও উলিয়াটো নাছিলে আমাৰ মেইন টাৰ্গেট আছিলে আজি টপিকটো যে ফাইন্ডিং দ্য স্যাক্রিফাইসিং রেশিও ফর দ্য পারপাস অফ ট্রান্সফারিং গুডউইল টু ওল্ড পার্টনার্স এটা ওল্ড পার্টনার্সক যেতিয়া মই গুডউইলৰ ট্রিটমেন্ট কৰিম তেতিয়া আমাক নিউ পিএসআর নালাগে তো আমাক ওল্ড পিএসআরও নালাগে আমাক লাগে স্যাক্রিফাইসিং রেশিও এতিয়া একদম সহজ স্যাক্রিফাইসিং রেশিও কৰিবৰ কাৰণে আমি কি কৰিব লাগে আমি স্যাক্রিফাইস উলাব লাগে আমি এই এডমিশন চ্যাপ্টাৰটোৰ আগত এটা চ্যাপ্টাৰ কৰিছিলো চেঞ্জ ইন প্ৰফিট শেয়াৰিং ৰেশিও among the existing partners তাতে আমি গুডউইল ট্রিটমেন্ট কৰিবৰ কাৰণে সাগে তোমালোকৰ মনত আছে যে ওল্ড ৰেশিও মাইনাস দা ওল্ড শেয়ার মাইনাস দা নিউ শেয়ার আমি কৰিছিলো ওল্ড শেয়ার মাইনাস দা নিউ শেয়ার কৰিলে হয়তো কাৰোবাৰ গেইন ওলাই যায় বা কাৰোবাৰ স্যাক্রিফাইস ওলাই যায় সো ঠিক তেনেদৰে ইয়াতে এটা ওল্ড ৰেশিও আছে আৰু ইয়াতে এটা নিউ ৰেশিও মই এই মাত্ৰ উলিয়ালে এতিয়া আমি কি কৰিম এতিয়া আমি এনেকৈ কৰিম ফৰ এ এক্স্যাক্টলি লাস্ট চ্যাপ্টাৰত কৰা নিচিনাকৈ কৰিলেই হল ফৰ এ এর কারণে স্যাক্রিফাইসিং রেশিও কিমান হ'ব কেনেকৈ উলিয়ে ওল্ড মাইনাস দা নিউ ওল্ড হল আমাৰ 3/5 যোনটো আমি ইয়াৰ পৰা পাইছো আৰু মাইনাস দা নিউটো কৰি দিয়া 12/25 এলসিএম হৈ গল তোমাৰ 25 হৈ যাব 5 3 15 minus 12 is equal to 3/25 এটো হৈ গল তোমাৰ স্যাক্রিফাইস আমি সদায় জানো যে কোনো এজন পার্টনাৰৰ যদি পুৰণা ৰেশিওটো ডাঙৰ থাকে বা পুৰণা শেয়াৰটো যদি ডাঙৰ থাকে
আৰু নতুন শেয়াৰটো যদি সৰু হয় তেতিয়া আনসাৰ পজিটিভত আহিব তাৰমানে আমি ইয়াতে যেতিয়া আনসাৰটো হয়তো ফ্ৰেকশনত থাকাৰ বাবে হয়তো বহুত লছলি এটো ভাবিব পাৰে যে স্যার ফ্ৰেকশন আহিছে ডাঙৰ সৰু কিছু মানে গম নাপায় বাট একো চিন্তা কৰিব নালাগে যেহেতু তোমাৰ আনসাৰটো পজিটিভ আহিছে আমি তাৰ পৰা এটো গম পাব পাৰো যে তাৰ পুৰণাটো নিশ্চয় ডাঙৰ আছিলে আৰু তাৰ পৰা যোনটো 12/25 মাইনাস কৰিছো এটো নিশ্চয় সৰু আছে কাৰণ ডাঙৰ নম্বৰৰ পৰা সৰু নম্বৰটো যেতিয়া মাইনাস কৰিম আনসাৰ পজিটিভে আহিব সেই কাৰণে পজিটিভ আহিলে আমি গম পাম যে হি স্যাক্ৰিফাইস কৰিছে কাৰণ তাৰ পুৰণাটো যেহেতু ডাঙৰ আছিল আৰু নতুনটো যেহেতু সৰু তে মাজৰ যিখিনি ডিফাৰেন্স হেতু নিশ্চয় হি নিউ পাৰ্টনাৰটো দিছে অৰ্থাৎ স্যাক্ৰিফাইস বুলি আমি ধৰো বা স্যাক্ৰিফাইস কৰা বুলি ধৰো ঠিক তেনেদৰে বিৰ কাৰণে আমি উলিয়াম ফৰ বি পুৰণা শেয়াৰটো আছিল 2/5 আৰু নতুন শেয়াৰটো হ'ল তাৰ 8/25 LCM 25 হ'ব এটা 10 হ'ব minus 8 হ'ব is equal to 2/25 স্যার ইয়াৰো আনসার পজিটিভত আহিলে অৰ্থাৎ এটুকু আমি স্যাক্ৰিফাইস বুলি মানিম এটা তোমালোকে নিজেই দেখা পোৱা যে A আৰু B এৰ স্যাক্ৰিফাইস উলালে 3/25 আৰু B এৰ স্যাক্ৰিফাইস উলালে 2/25 অৰ্থাৎ আমি ইয়াতে এইটো মানি ল'ব পাৰো যে ইহন দুটাৰ মাজত স্যাক্ৰিফাইসিং ratio is equal to 3/25 ratio formত বহাই দিয়া is to 2/25 denominator 2/25 নোহোৱা হৈ গলে আমাৰ ৰেশিওটো হৈ যাব 3:2 এতিয়া মই তোমাক এই সামটো স্টার্ট হোৱাৰ আগতে মই কৈছিলো যে ইহঁতৰ স্যাক্ৰিফাইসিং ৰেশিও এই প্যাটাৰ্ন 1 মতে যদি তুমি কৰা তুমি এজিউম কৰিব পাৰা পৰীক্ষাত তুমি এজিউম কৰিব পাৰা যে এটো 3:2 এ হ'ব ই 3:2 এ হ'ব লাগিব যদি মই এই সামটো চেঞ্জ কৰি দিও suppose A and B are partners in the ratio of 5:3 বুলি মই ধৰিলো C is admitted for কিবা এটা বেলেগ ফ্ৰেকশনেই মই লাগা হলে দি দিলো ইয়াতে মানি ললো 2/7 শেয়াৰ বুলি যদি ধৰো তেতিয়াও আমি অকল গুডউইলৰ জাৰ্নাল এন্ট্ৰিটো কৰিব কাৰণে যেতিয়া আমাক স্যাক্ৰিফাইসিং ৰেশিও লাগে আমি ইমানখিনি সময় যদিহে আমাক নিউ প্ৰফিট শেয়াৰিং ৰেশিও উলিয়াব দিয়া নাই তেতিয়া হলে আমি ইমানখিনি সময় অনিষ্ট নকৰি আমি ডাইৰেক্টলি তাক এজিউম কৰিব পাৰো যে ইয়াৰ স্যাক্ৰিফাইসিং ৰেশিও exactly 5:3 এ হ'ব এইটো কয় প্যাটাৰ্ন 1 সো আলটিমেটলি সলিউশনটো কৰি দিয়াৰ পিছত বাচ্চাইটো ডেফিনেটলি বুজি পাইছে কিন্তু পৰীক্ষাত গৈ যদিহে মোৰ প্ৰশ্নটো এইটো প্যাটাৰ্নত থাকে আৰু যদি মোক এটা ফুল সাম কৰিব দিয়ে 6 মাৰ্কছৰ সাম যদি CBSE যেনেকা আহে 6 মাৰ্কছৰ সাম এটা যদি কৰিব দিয়ে তে 6 মাৰ্কছৰ সামটোত যেতিয়া মই গুডউইলৰ ট্ৰিটমেন্ট কৰিম মই ৰিভ্যালুয়েশন কৰিম মই ৰিজাৰ্ভছৰ ডিস্ট্ৰিবিউশন কৰিম লগতে মই কি কৰিব লাগিব গুডউইল ট্ৰিটমেন্ট কৰিব লাগিব গুডউইল ট্ৰিটমেন্টত যেতিয়া মোক স্যাক্ৰিফাইসিং ৰেশিও লাগা হ'ব তেতিয়া আমি ইমানখিনি ডাঙৰ ওয়াৰ্কিং নোট নকৰি আমি ডাইৰেক্টলি ফাৰ্স্ট প্যাটাৰ্ন যদি থাকে এতিয়া আমি এজিউম কৰিব পাৰো দ্যাট देयर স্যাক্ৰিফাইসিং ৰেশিও পুৰণা ৰেশিওটো নিচিনাই হ'ব আৰু সেইটো মই তোমালোকক প্ৰমাণ কৰি দেখুৱালো 3:2 স্যাক্ৰিফাইসিং ৰেশিও লাষ্টত গৈ 3:2 এ ওলাইছে হৈছে এতিয়া এই প্ৰশ্নটোতে যদি তোমাক কোৱা থাকিলে হেতেন যে এটা পাৰ্টনাৰে কি আনিছে ৰবা মই আগৰ নম্বৰ কিটা আকো আগৰ নিচিনা কৰি দিম the ratio of 3:2 আৰু এইটো আছিল আমাৰ 1/5 ঠিক আছে এতিয়া যদি মোক এই কোৱেশ্চনটোতে এতিয়া যদি মোক এই কোৱেশ্চনটোতে এইটো কোৱা থাকিলে হেতেন যে C brings বা C এ আনিছে ₹20,000 as goodwill মানে C এ goodwill premium to 20,000 আনিছে তেতিয়া হলে চাবা বহুত বাচ্চাৰ প্ৰবলেমটো ইয়াতে পায় প্ৰথমতে আনা এন্ট্ৰিটো we all know আমি সকলোৱে জানো যে স্যাক্ৰিফাইসিং ৰেশিওত যেতিয়া গুডউইলটো ডিস্ট্ৰিবিউট কৰে বা গুডউইল যেতিয়া এডমিশনৰ সময়ত নতুন পাৰ্টনাৰে আনে তেতিয়া তাৰ দুটা জাৰ্নাল এন্ট্ৰি হয় প্ৰথমটো হল আনা এন্ট্ৰিটো এইটো ক্যাশ একাউন্ট বা
bank account debit 20,000 আনিছে 20,000 টকা 2 premium for goodwill বুলি লিখে for goodwill account 20,000 ঠিক আছে এটো হৈ গল ফার্স্ট আনা এন্ট্রিটো যেতিয়া সেই পইচাটো নতুন পার্টনারে লৈ আনে ফার্মৰ লৈকে হেতু এইটো এন্ট্রি আৰু তাৰ পিছত ইমিডিয়েটলি এই একেই প্রিমিয়াম ফৰ গুডউইল টু এই 20,000 টো হিয়তে কি কৰে অল পার্টনার্স গিটাই নিজৰ ক্যাপিটাল একাউন্টত ট্রান্সফার কৰাই লয় তো মই লিখিব লাগিব টু এস ক্যাপিটাল to B's capital account. এতিয়া এই ইয়াতে মই এটা নেৰেশন লিখি দিও যে গুডউইল প্রিমিয়াম transfer to old partners in sacrificing ratio. এতিয়া এই 20,000 টাকাটো এই রিমেইনিং বা এক্সিস্টিং পার্টনার যোন দুটা আছে এ আৰু বি যোনটো আগৰ পৰাই বিজনেসটো কন্টিনিউ কৰি আছে ইহঁতক এটো স্যাক্রিফাইসিং রেশিওত ডিস্ট্রিবিউট কৰি দিব লাগিব কিন্তু সবতছে ডাঙৰ প্ৰশ্নটো হল বহুত লছ হলে মোক খুৰে যাৰ এই স্যাক্রিফাইসিং রেশিওটো মই ধৰিব নোৱাৰো তো সেই কাৰণে মই আজি স্টার্ট কৰিছো যে যদিহে প্যাটার্ন 1ত থাকে অৰ্থাৎ অনলি 2 পিস অফ ইনফরমেশন অকল দুটা ইনফরমেশন দিয়া থাকিব এ আৰু বি পুৰণা ৰেশিওটো দিয়া থাকিব আৰু সি কিমান ফ্ৰেকশনত এডমিট হৈছে অকল সেইটো দিয়া থাকিব তাৰ বাহিৰে কোনো ধৰণৰ একো ইনফরমেশন দিয়া নাথাকিব তেতিয়া সেইটোক আমি কি বুলি ধৰিম আমি মনতে জানি লম যে সেইটো প্যাটার্ন 1 টাইপ অফ কোয়েশ্চন হয় এই প্যাটার্ন 1 টোৰ মতে যদি কোয়েশ্চনটো থাকে তেতিয়া হলে গুডউইল যেতিয়া মই জার্নাল এন্ট্রি মাৰিম বা গুডউইল ট্রিটমেন্টৰ এন্ট্রি যেতিয়া মই মাৰিম তেতিয়া স্যাক্রিফাইসিং রেশিও উলিয়াবৰ কাৰণে ভয় খাব নালাগে স্যাক্রিফাইসিং রেশিওটো তুমি কোনো ধৰণৰ ক্যালকুলেশন কৰি পৰীক্ষাত সময় অনিষ্ট নকৰাকৈ তুমি সিধা 3:2 ডিস্ট্রিবিউট কৰি দিবা অৰ্থাৎ 3:2 হলে 12,000 হ'ব এটাৰ আৰু আনটো হ'ব 8,000 তোমাৰ জার্নাল এন্ট্রি হৈ যাব ওকে আৰু ইয়াৰ পিছত আমি কি কৰিম এবাৰ আমি প্যাটার্ন 2 ৰ বিষয়ে কথা পাতিম